নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে আবেলিৰ খবৰ ষ্টুডিঅত মই কিতাশ্ৰী আৰম্ভণিতে ব্ৰেকিং নিউজ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনৰ ফলাফল ঘোষিত হৈছে সভাপতি আৰু সাধাৰণ সম্পাদক পদত আসু সমৰ্থিত প্ৰাৰ্থী বিজয় হৈছে সাধাৰণ সম্পাদক পদত জয় হৈছে পাৰ্শ পাটগিৰি সভাপতি পদত জয়লাভ কৰিছে উল্লাহদীপ্ত বৰা 14টা পদত প্ৰতিদ্বন্দ্বিতা কৰিছিল 32 গৰাকীকৈ প্ৰাৰ্থীয়ে উখলমাখল হৈ আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদ এই মুহূৰ্তত দৃশ্য দেখুৱাইছো আপোনালোকক গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন মানে এটা উখলমাখল হৈ থকা পৰিস্থিতি এইবাৰো তাৰ ব্যতিক্ৰম হোৱা নাই এই মুহূৰ্তত ফলাফল ঘোষণা হৈছে আৰু ফলাফল সম্পৰ্কে আপোনালোকক জনাম গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভা নিৰ্বাচনৰ ফলাফল এই ধৰণৰ সভাপতি আৰু সাধাৰণ সম্পাদকৰ যি পদ সেই দুয়োটা পদতে আসু সমৰ্থিত প্ৰাৰ্থীয়ে জয় হৈছে আনহাতে সাধাৰণ সম্পাদক পদত জয় হৈছে পাৰ্শ পাটগিৰি সভাপতি পদত জয়লাভ কৰিছে উল্লাহদীপ্ত বৰাই পুনৰ এবাৰ জনাম এই মুহূৰ্তত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভা নিৰ্বাচনৰ ফলাফল ঘোষিত হৈছে সভাপতি সাধাৰণ সম্পাদকৰ পদত জয় হৈছে আসু সমৰ্থিত প্ৰাৰ্থী তেওঁলোক জয় হৈছে আসু সমৰ্থিত প্ৰাৰ্থী কেইগৰাকী সাধাৰণ সম্পাদক পদত জয় হৈছে পাৰ্শ পাটগিৰি ইফালে সভাপতি পদত বিজয় হৈছে উল্লাহদীপ্ত বৰাই 14টা পদত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল 32 গৰাকী প্ৰাৰ্থী আৰু উখলমাখল হৈ আছে এই মুহূৰ্তত গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদ সকলোৱে যি উদ্যম আৰু ছাপোৰ্ট পাইছোঁ সেইকাৰণে বহুত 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 ধন্যবাদ সকলোকে আমাৰ যিটো কাৰ্যকাল হ'ব ছাত্ৰকতা চাঞ্চৰ কাৰ্যকালটো বহুত কম হ'ব কাৰণ কৰোণা মহামাৰীৰ কাৰণে পিছুৱাই গৈছে আমাৰ ইলেকশ্যনটো কিন্তু কম সময়ত যিমান গুৰুত্বপূৰ্ণ যিখিনি কাম কৰিবলৈ পাৰোঁ চেষ্টা কৰিম মই আমাৰ গাৰ্লছ হোষ্টেলৰ সমস্যা আছে লাইব্ৰেৰীৰ সমস্যাৰ পৰা আমাৰ প্লেচমেণ্ট চেলৰ কথা আছে এইখিনি যি যিখিনি পাৰোঁ বা বাছ সেৱাৰ কথা এইখিনি কৰিবলৈ চেষ্টা কৰিম আজি ঘোষণা হ'ব নিৰ্বাচনৰ সূচী গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো আজি ঘোষণা হ'ব নিৰ্বাচনৰ সূচী নিৰ্বাচন আয়োগে ঘোষণা কৰিব সূচী আৰু ঘোষণা কৰিব অসমকে ধৰি 5খন ৰাজ্যৰ নিৰ্বাচনৰ সূচী অসমত 2টা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে আৰু ইফালে নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে বলবৎ হৈ যাব নিৰ্বাচন আচৰণ বিধি এপ্ৰিলৰ ভিতৰতে নিৰ্বাচন প্ৰক্ৰিয়া সমাপ্ত কৰাৰ লক্ষ্য নিৰ্বাচন আয়োগৰ কোভিড প্ৰটকল মানি অনুষ্ঠিত হ'ব 5 ৰাজ্যৰ নিৰ্বাচন যিহেতু কৰোণা ভাইৰাছৰ পৰিৱেশৰ যি এক পৰিস্থিতি উদ্ভৱ হৈছিল সেয়া এতিয়াও সাম কটা নাই কোভিড প্ৰটকল মানিয়েই অনুষ্ঠিত হ'ব 5খন ৰাজ্যৰ নিৰ্বাচন আৰু বিয়লি অৰ্থাৎ আৰু কিছু সময় পিছতে নিৰ্বাচন আয়োগে এখন সংবাদমেলৰ আয়োজন কৰিছে সেই সংবাদমেলতে গোটেইখিনি কথা তেওঁলোকে স্পষ্ট কৰিব বিয়লি 4:30 বজাত নিৰ্বাচনী সূচীৰ ঘোষণাৰ সম্ভাৱনা আছে 4:30 বজাৰ পৰা আছে প্ৰেছ কনফাৰেন্স ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলে তৎপৰতা আৰম্ভ কৰি দিছে বিগত সময়ছোৱাত দেখা গৈছে প্ৰায় 1-2 মাহ পূৰ্বৰে পৰা আচলতে তৎপৰতা অব্যাহত আছে সেয়া ভাৰতীয় জনতা পাৰ্টীয়ে হওক কংগ্ৰেছে হওক ৰাইজৰ দলেই হওক এ জে পি হওক বা AIUDF হওক প্ৰতিটো ৰাজনৈতিক দলে নিজৰ নিজৰ কেম্পেইনিং অব্যাহত ৰাখিছে আৰু আজি ঘোষণা হ'ব পাৰে নিৰ্বাচনৰ সূচী আৰু স্বাভাৱিকতে নিৰ্বাচনৰ সূচী আজি যদি ঘোষণা হৈ যায় ইয়াৰ লগে লগে বলবৎ হৈ যাব নিৰ্বাচন আচৰণ বিধি ঘোষণা কৰিব অসমকে ধৰি 5 ৰাজ্যৰ নিৰ্বাচনৰ সূচী অসমত 2টা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে আৰু নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে বলবৎ হ'ব আচৰণ বিধি এপ্ৰিলৰ ভিতৰতে নিৰ্বাচনৰ প্ৰক্ৰিয়া সমাপ্ত কৰাৰ লক্ষ্য লৈছে নিৰ্বাচন আয়োগে কোভিড প্ৰটকল মানি অনুষ্ঠিত হ'ব 5 ৰাজ্যৰ নিৰ্বাচন আৰু এইবাৰ কিছু যি পলিং ষ্টেচন বা বুথ সেয়া হয়তো বৃদ্ধি কৰাৰ সম্ভাৱনা আছে যিহেতু কোভিড প্ৰটকলৰ কথা আহি পৰিছে বিয়লি গোটেই আৰু কিছু সময় পিছতে এই গোটেই ছবিখন স্পষ্ট হৈ পৰিব বিয়লি সংবাদমেল আছে আৰু সংবাদমেল সম্বোধন কৰিব নিৰ্বাচন আয়োগে বিয়লি 4:30 বজাত অৰ্থাৎ আৰু ইয়াৰ পৰা কিছু সময় মাজত আছে প্ৰায় 1/2 ঘণ্টামান সময় তাৰপিছতে গোটেই ছবিখন স্পষ্ট হ'ব নিৰ্বাচন আয়োগে এখন সংবাদমেলৰ আয়োজন কৰিছে নিৰ্বাচনৰ দিন ঘোষণাক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া নিৰ্বাচনৰ বাবে সাজু হৈ আছে ভাৰতীয় জনতা পাৰ্টী আয়োগে যেতিয়াই দিন ঘোষণা কৰে আমি নিৰ্বাচন খেলিম বুলি তেওঁ স্পষ্ট কৰিছে আজি নিৰ্বাচন আয়োগৰ সংবাদমেলক লৈ এই মন্তব্য বা প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ
জনতা পাৰ্টিক অসমৰ ৰাইজে যোৱা চাৰে চাৰি বছৰ যিমান আন্তৰিকতাৰে আঁকোৱালি ল'লে, বিভিন্ন মুহূৰ্তবিলাক আহিল আৰু গ'ল। প্ৰতিটো মুহূৰ্ততে মই দেখিলোঁ যে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজে এইখন চৰকাৰক অত্যন্ত আস্থা আৰু বিশ্বাসত ল'লে আৰু তেখেতসকলে আগবঢ়োৱা সহযোগিতাৰ বাবে আমি কম দিনৰ ভিতৰত কংগ্ৰেছে 15 বছৰে কৰিব নোৱাৰা কাম আমি কেৱল চাৰে চাৰি বছৰত সম্পূৰ্ণ কৰিলোঁ আৰু চৌ দিশে যিটো উন্নয়নৰ বাতাৱৰণ সৃষ্টি হ'ল অসমৰ ৰাইজে একেবাৰে ওচৰৰ পৰা ইয়াক প্ৰত্যক্ষ কৰিছে। গতিকে আজি অসমৰ সমবিকাশ হৈছে, প্ৰত্যেকখন জিলাক আস্থা আৰু বিশ্বাসত লোৱা হৈছে, প্ৰতিটো অঞ্চলক সমবিকাশৰ বাবে গুৰুত্ব প্ৰদান কৰা হৈছে। গতিকে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস এই নীতিক আমি আন্তৰিকতাৰে গ্ৰহণ কৰি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আদৰ্শক কৰ্মপথাৰত বাস্তৱায়িত কৰিলোঁ। গতিকে সেইবাবে আজি অসমৰ ৰাইজ প্ৰস্তুত পুনৰ বিজেপি চৰকাৰে হ'ব। নিৰ্বাচনৰ দিন ঘোষণাক লৈ কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে মন্তব্য ব্যক্ত কৰিছে, আমি নিৰ্বাচনৰ বাবে সাজু বুলি কৈছে, অৰ্থাৎ কংগ্ৰেছ সাজু আৰু নিৰ্বাচন আয়োগে যেতিয়াই দিন ঘোষণা কৰে আমি অৱতীৰ্ণ হ'ম বুলি মন্তব্য কৰিছে প্ৰদ্যুৎ বৰদলৈয়ে। শুনক তেওঁৰ ভাষ্য। আমি কংগ্ৰেছ দলে চুকে কোণে, এনেও আমাৰ কংগ্ৰেছ দলৰ ডি এন এ খুব ষ্ট্ৰং, আমাৰ যিডাল গছ কংগ্ৰেছৰ গছ তাৰ শিপা একেবাৰে পাতাললৈকে আছে আৰু আমি চাৰিওফালে আমাৰ কৰ্মীসকলে উদ্বুদ্ধ হৈ আমি চাৰিওফালে কাম কৰিছোঁ, অসমৰ ৰাইজৰ ওচৰলৈ গৈছোঁ, ৰাইজৰ লগত আছোঁ আৰু অসমখন এওঁলোকৰ অট্টুবাচী গ্ৰাসৰ পৰা বচাবৰ কাৰণে আমি অসমৰ সকলো বৰ্গৰ মানুহৰ সহযোগিতা লৈ অংশীদাৰিত্ব লৈ আমি বিজেপিৰ এই অসম ধ্বংসী অসমীয়া বিৰোধী এই নীতি তেওঁলোকৰ আগ্ৰাসী ৰাজনীতিক শেষ কৰিবৰ বাবে আমি সম্পূৰ্ণৰূপে সাজু। সেইটো ইলেকশ্যন কমিশ্যনে ক'ব কেতিয়া হ'ব এই নিৰ্বাচন, যেতিয়াই নহওক লাগিলে আমি সম্পূৰ্ণৰূপে সাজু। বাতৰি কাকতৰ বিজ্ঞাপনৰ চৰকাৰী নিৰিখ 5% বৃদ্ধি কৰা হৈছে। 3.75% পৰা 5% বৃদ্ধি কৰা হৈছে চৰকাৰী নিৰিখ। সাপ্তাহিক অৰ্ধ সাপ্তাহিক কাকতৰ নিৰিখ বৃদ্ধি হৈছে। পষেকীয়া দৈনিক বাতৰি কাকতৰো নিৰিখ বৃদ্ধি কৰা হৈছে। পুনৰ এবাৰ জনাম এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ বাতৰি বা বাতৰি কাকতৰ যি বিজ্ঞাপনৰ নিৰিখ, চৰকাৰী নিৰিখ, সেয়া 5% বৃদ্ধি কৰা হৈছে। 3.75% পৰা 5% বৃদ্ধি কৰা হৈছে চৰকাৰী নিৰিখ। আৰু সাপ্তাহিক অৰ্ধ সাপ্তাহিক কাকতৰ নিৰিখ বৃদ্ধি হৈছে, লগতে পষেকীয়া দৈনিক বাতৰি কাকতৰো বৃদ্ধি হৈছে নিৰিখ। এন টি পি চি বঙাইগাঁওক এন টি পি চি কোকৰাঝাৰ নামত নামাকৰণ কৰাৰ আহ্বান বি টি চিৰ চি এম প্ৰমোদ বড়োৰ। নাম সলনি কৰা সন্দৰ্ভত এন টি পি চিৰ শীৰ্ষ বিষয়ববীয়ালৈ ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে বি টি চি প্ৰধানগৰাকীয়ে আৰু কোকৰাঝাৰৰ এক অনুষ্ঠানত উপস্থিত হৈ এই মন্তব্য কৰিছে বি টি চিৰ চি এম গৰাকীয়ে। কোকৰাঝাৰৰ দুটা পথৰ আধাৰশিলাও স্থাপন কৰে লগতে প্ৰমোদ বড়োৱে। নাই, এন টি পি চি যিটো আছে সেইটো বঙাইগাঁৱৰ নামত এতিয়াও নমেনক্লেচাৰটো নামকৰণটো আছে, সেইকাৰণে আমি কৈছোঁ যিহেতু এইটো কোকৰাঝাৰত আছে এইটো কোকৰাঝাৰত নামাকৰণ হ'ব লাগে আৰু আমি বি টি আৰ গভৰ্ণমেণ্টে এইটো যিটো আছে আমাৰ তেখেতসকলৰ হায়াৰ অথৰিটিলৈ আমি এইটো লিখিম আৰু তেখেতসকলকো কৈছোঁ সেইটো নামটো চেঞ্জ কৰিব লাগে, সেইটো এন টি পি চি কোকৰাঝাৰ হ'ব লাগে। আৰু দ্বিতীয় কথা হ'ল কোকৰাঝাৰ টাউনখন ক্লিন গ্ৰীণ আৰু হেলডি টাউন কৰাৰ কাৰণে অলৰেডি মিউনিচিপালিটি বোৰ্ড আৰু এন টি পি চি কাম কৰি আছে আৰু এতিয়া আমি ইয়াত সংযোজন কৰিছোঁ কোকৰাঝাৰ টাউনটো পিচ চিটি হ'ব লাগে। তো ইয়াত ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ড্ৰেইনেজ সব থাকিব লাগিব আৰু ইয়াৰ লগতে ৰিক্ৰিয়েশ্যন থাকিব লাগিব, স্পৰ্টছ ইয়াত থাকিব লাগিব, সব থাকিব লাগিব। কিন্তু ইয়াৰ লগে লগে আৰু ইয়াৰ এইটো টাউনত থকা বসবাস কৰা সকলো যাতে নিৰাপত্তা পায়। আৰু আন এক ব্ৰেকিং নিউজ, অসম আৰক্ষীৰ পৰীক্ষাৰ মাজতে ঘটিল অঘটন, চাকৰি প্ৰাৰ্থীৰ বেগত উদ্ধাৰ কৰা হৈছে হস্তনিৰ্মিত পিষ্টল। কাজলগাঁৱত এই ঘটনা, কাজলগাঁৱত অনুষ্ঠিত হৈছিল কনিষ্টেবল পদৰ পৰীক্ষা, অভিযুক্ত প্ৰাৰ্থীগৰাকীক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। অভিযুক্ত যুৱকজন বিজনীৰ লাৰু গাঁৱৰ নূৰ আলম বুলি জানিব পৰা গৈছে।
অসমৰক্ষীৰ পৰীক্ষাৰ মাজতে ঘটিল অঘটন এটা কথা পোহৰলৈ অহাৰ লগে লগে কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অসমৰক্ষীৰ পৰীক্ষা অনুষ্ঠিত হৈ আছিল কিন্তু চাকৰি প্ৰাৰ্থীৰ বেগত উদ্ধাৰ হ'ল হস্তনিৰ্মিত পিষ্টল এটা কাজলগাঁৱৰ ঘটনা কাজলগাঁৱত অনুষ্ঠিত হৈছিল কনিষ্টেবল পদৰ পৰীক্ষা অভিযুক্ত পৰীক্ষাৰ্থীক ইতিমধ্যে সোধা পোছা আৰম্ভ কৰিছে আৰক্ষীয়ে অভিযুক্ত যুৱকজন হৈছে বিজনীৰ লাৰুগাঁৱৰ নূৰ আলম আৰু গৰচুক আৰক্ষীৰ জালত পৰিছে ভুৱা উপপৰিদৰ্শক ভুৱা উপপৰিদৰ্শকজনৰ নাম হৈছে কুলজিৎ বৈশ্য কুলজিৎ বৈশ্যৰ ঘৰ থাৰাপুৰত নিশা কৰ্তব্যৰত আৰক্ষীৰ সৈতে কাজিয়াত লিপ্ত হৈছিল কুলজিৎ আৰু তাৰপিছত এতিয়া আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে বেটকুছিৰ ৰয়েল গ্ল'বেল বিশ্ববিদ্যালয়ৰ স্নাতক শাখাৰ ছাত্ৰ কুলজিৎ কিন্তু কিয় এই ধৰণে তেওঁ চলা ফুৰা কৰিছিল সেই সম্পৰ্কে এতিয়াও আৰক্ষীয়ে নিশ্চিত হ'ব পৰা নাই আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে গড়চুক আৰক্ষীৰ জালত পৰিছে ভুৱা এই উপপৰিদৰ্শক আৰু ভুৱা উপপৰিদৰ্শকজনৰ নামো জানিব পৰা গৈছে কুলজিৎ বৈশ্য কুলজিৎ বৈশ্যৰ ঘৰ হৈছে ধাৰাপুৰত নিশাৰ ভাগত কৰ্তব্যৰত আৰক্ষীৰ সৈতে কাজিয়াত লিপ্ত হৈছিল কুলজিৎ আৰু বেটকুছিৰ যি ৰয়েল গ্ল'বেল বিশ্ববিদ্যালয় সেই ৰয়েল গ্ল'বেল বিশ্ববিদ্যালয়ৰ স্নাতক শাখাৰ ছাত্ৰ কুলজিৎ গড়চুক আৰক্ষী থানাৰ তহলদাৰী দলে তেওঁলোকে কৰ্তব্যৰত অৱস্থাত আছিল আৰু সেই সময়ত গড়চুক চাৰিআলিত এজন ব্যক্তিয়ে তেওঁ পুলিচৰ ইউনিফৰ্ম পিন্ধি উপপৰিদৰ্শকৰ পৰিদৰ্শকৰ ইউনিফৰ্ম পিন্ধি তেওঁ সেইফালে গৈ আছিলে আৰু যাওঁতে তেওঁলোকে পুলিচ যি তহলদাৰী দল আছে তেওঁলোকৰ লগত তৰ্ক বিতৰ্কত লিপ্ত হয় তাৰপাছত পুলিচ দল আহিলে পুলিচ দলে তেওঁক লৈ আহিলে থানাত অনাৰ পাছত ইণ্টাৰগ্ৰেশ্যন কৰোঁতে গম পোৱা গ'ল যে সেইজন এজন তেওঁ কোনো পুলিচ বিষয়া নহয় তেওঁ এটা ফেক পুলিচৰ ইউনিফৰ্ম পিন্ধি তেওঁলোকৰ পৰা আহিছিলে আৰু তেওঁক আটক কৰা হ'ল আটক কৰাৰ পাছত এতিয়া এই সংক্ৰান্তত এটা কেছ মোকৰ্দমা ৰুজু কৰা হৈছে নমস্কাৰ স্বাগতম জনাইছো আৰু মাত্ৰ কিছু সময়ৰ অপেক্ষা আজি ঘোষণা হ'ব নিৰ্বাচনৰ সূচী নিৰ্বাচন আয়োগে ঘোষণা কৰিব নিৰ্বাচনৰ সূচী ঘোষণা কৰিব অসমকে ধৰি পাঁচখন ৰাজ্যৰ নিৰ্বাচনৰ সূচী আৰু অসমত দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ আছে সম্ভাৱনা বিগত বৰ্ষৰ যি দুটা পৰ্যায়ত অনুষ্ঠিত হৈছিল নিৰ্বাচন তাৰপিছত এইবেলিও সেই সম্ভাৱনা ব্যক্ত কৰিছে বিভিন্নজনে আৰু নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে বলবৎ হৈ যাব নিৰ্বাচন আচৰণ বিধি এপ্ৰিলৰ ভিতৰত নিৰ্বাচনৰ প্ৰক্ৰিয়া সমাপ্ত কৰাৰ লক্ষ্য লৈছে নিৰ্বাচন আয়োগে যিহেতু অসমকে ধৰি পাঁচখন ৰাজ্যৰ নিৰ্বাচন আছে সমাগত নিৰ্বাচন বিধানসভা নিৰ্বাচনক লৈ তৎপৰতা আৰম্ভ হৈ গৈছে আৰু কোভিড প্ৰটকল মানি এইবেলি অনুষ্ঠিত হ'ব ৰাজ্যৰ নিৰ্বাচন পাঁচখন ৰাজ্যৰ যিহেতু নিৰ্বাচন আছে কিন্তু কোভিড পৰিস্থিতি আছে কোভিড প্ৰটকল মানি বা কোভিড প্ৰটকলৰ সৈতে এইবাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব এই পাঁচোখন ৰাজ্যৰ আৰু বিয়লি সংবাদমেল আছে সংবাদমেললৈ আৰু মাত্ৰ কেইটামান মুহূৰ্ত প্ৰায় 10 মিনিটমান সময় আছে সংবাদমেললৈ বিয়লি 4:30 বজাত এইখন সংবাদমেলৰ সম্বোধন কৰিব ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই আয়োগে সংবাদমেলৰ আয়োজন কৰিছে বিয়লি 4:30 বজাত আৰু ইয়াতে তেওঁলোকে সূচী ঘোষণা কৰাৰ সম্ভাৱনা আছে তেওঁলোকে সূচী ঘোষণা কৰিব নিৰ্বাচন আয়োগে ঘোষণা কৰিব নিৰ্বাচনৰ সূচী পুনৰ এবাৰ জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ ঘোষণা কৰিব অসমকে ধৰি পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ সূচী আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে তেওঁলোক সাজু ভাৰতীয় জনতা পাৰ্টী সাজু কংগ্ৰেছৰ ফালৰ পৰা প্ৰতিক্ৰিয়া আহিছে নিৰ্বাচন যেতিয়া ঘোষণা হয় দল সাজু হৈ উঠিব এই ধৰণে দেখা গৈছে অসমত দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰো সম্ভাৱনা দেখা গৈছে বিগত বৰ্ষত বিগত যি নিৰ্বাচন আছিল বিধানসভা নিৰ্বাচন তাতো দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু তাৰপিছত এইবেলিও সেই ধৰণৰ সম্ভাৱনাই দেখা গৈছে কিন্তু কেতিয়াকৈ হ'ব বিহুৰ আগত কেইটা ফেজ থাকিব নিৰ্বাচনৰ যিহেতু অসমেই নহয় অসমৰ লগতে আৰু 4খন ৰাজ্য আছে নিৰ্বাচন কি ধৰণে অনুষ্ঠিত হ'ব কিন্তু যি লক্ষ্য লৈছে নিৰ্বাচন আয়োগে বা যি খবৰ আমি এই মুহূৰ্তলৈকে লাভ কৰিছোঁ সেই অনুসৰি এপ্ৰিল মাহৰ ভিতৰতে নিৰ্বাচন সমাপ্ত কৰাৰ এটা সিদ্ধান্ত লৈছে বা এটা লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে আৰু নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে বলবৎ হৈ যাব নিৰ্বাচন আচৰণ বিধি এপ্ৰিলৰ ভিতৰত নিৰ্বাচন প্ৰক্ৰিয়া সমাপ্ত কৰাৰ লক্ষ্য লৈছে নিৰ্বাচন আয়োগে কোভিড প্ৰটকল মানি অনুষ্ঠিত হ'ব পাঁচ ৰাজ্যৰ নিৰ্বাচন আৰু বিয়লি সংবাদমেল আছে সংবাদমেললৈ আৰু মাত্ৰ 10 মিনিটমান সময় আছে নিৰ্বাচন আয়োগে এখন সংবাদমেলৰ আয়োজন কৰিছে বিয়লি 4:30 বজাত গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত পুনৰ এবাৰ জনাম মাজত আৰু কিছু সময়ৰ অপেক্ষা আৰু কিছু সময়ৰ অপেক্ষাৰ পিছতে আজি নিৰ্বাচন সূচী ঘোষণা হ'বলৈ গৈ আছে আৰু 4:30 বজাত সংবাদমেলৰ আয়োজন কৰিছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই আৰু এই সংবাদমেলত তেওঁলোকে সূচী ঘোষণা কৰাৰ সম্ভাৱনা আছে অসমৰ লগতে পাঁচখন ৰাজ্য নিৰ্বাচন অনুষ্ঠিত হ'ব
কেতিয়া কেতিয়া অনুষ্ঠিত হব, কি কি তারিখ হব? পশ্চিমবঙ্গত নির্বাচন আছে, পশ্চিমবঙ্গত সুবুরিয়া রাজ্যখনত কি ধরনের নির্বাচন অনুষ্ঠিত হব, কেটা ফেজত হব, ইয়াক লৈ বিভিন্ন চর্চা অব্যাহত আছে। পশ্চিমবঙ্গের লগতে তামিলনাডু আর কেরালাতো নির্বাচন অনুষ্ঠিত হব, আর এই চারিখন রাজ্যের লগতে পুডুচেরিটো নির্বাচনের দিন ঘোষণা করব 4:30 বজার লগে লগে নির্বাচন আয়োগে। চারিখন রাজ্য, এখন ইউনিয়ন টেরিটরি, আর এই মুহূর্ত সংযুক্ত হয়েছো দিল্লির পর আমার সাংবাদিক পার্থ জ্যোতি বৰাৰ সহ। পার্থ, এই মুহূর্ত আপনার হাতত কি খবর আছে? 4:30 বজার লগে লগে ইসিআর সংবাদমেল আছে। গীতাশ্রী, আর কেটামান মুহূর্ত অপেক্ষা, 4:30 বজার সংবাদমেল অনুষ্ঠিত হব। ইতিমধ্যে আপনি জানাইছে দিল্লির বিজ্ঞান ভবনত নির্বাচন আয়োগে সংবাদমেল অনুষ্ঠিত করব। সংবাদমেল সম্বোধন করব মুখ্য নির্বাচন আয়ুক্ত সুনীল আরোরায়। আৰু নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ মুহূৰ্তৰ পিছতে পিছ মুহূৰ্ততে যি নিৰ্বাচনী আচৰণ বিধি সেয়া বলবৎ হ'ব। নিৰ্বাচন আচৰণ বিধি বলবৎ হোৱাৰ পিছতে চৰকাৰে, এই কেন্দ্ৰীয় চৰকাৰে হওক বা ৰাজ্য চৰকাৰ কেইখনেই হওক, এই 5খন ৰাজ্যত কোনো চৰকাৰী আঁচনি ঘোষণা কৰিব নোৱাৰিব। বিভিন্ন জল্পনা কল্পনা চলি আছিলে নিৰ্বাচনৰ তাৰিখ কেতিয়া ঘোষণা কৰা হ'ব, কিন্তু আজিৰ দিনটো ঠিৰাং কৰা হৈছে। নিৰ্বাচন আয়োগে আজিৰ দিনটো ঠিৰাং কৰি লৈছে। আজিৰ দিনটোত 4খন ৰাজ্যৰ 1খন কেন্দ্ৰীয় শাসিত অঞ্চলত নির্বাচন ঘোষণা করা হব। পশ্চিমবঙ্গ, অসম, তামিলনাডু, কেরালা 4খন রাজ্য আর পুডুচেরি 1খন কেন্দ্রীয় শাসিত অঞ্চল। পুডুচেরি ইতিমধ্যে সরকারের প্রথম পাছত রাষ্ট্রপতি শাসন বলবৎ করা হয়েছে, গতিকে পুডুচেরি রাষ্ট্রপতি শাসনের মাজতে নির্বাচন অনুষ্ঠিত হব। অসমত আজি নির্বাচনের তারিখ ঘোষণা করা হব, কালিলে পর অসম অশান্ত অঞ্চল ঘোষণা করা হয়েছে। রাজ্যপালে আর্ম ফোর্স স্পেশাল পাওয়ার অ্যাক্টর অধীনত অসমত অশান্ত অঞ্চল ঘোষণা করেছে, গতিকে অসমতো সেই অশান্ত অঞ্চল ঘোষণা করার মাজতে নির্বাচন অনুষ্ঠিত হব। এই মুহূর্তত একো কব পৰা নাযায় যদিও, আৰু কিছু সময়ৰ পিছতে আনুষ্ঠানিকভাৱে সেই সময়সূচী আমি গম পাম, যদিও সম্ভৱত অসমত দুটা ফেজত, দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব পাৰে। আৰু দক্ষিণৰ দুখন ৰাজ্য, কেৰালা আৰু তামিলনাডুত একোটাকৈ পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ সম্ভাৱনা আছে। আৰু পশ্চিমবংগ, পশ্চিমবংগত সৰ্বাধিক পৰ্যায়ত প্ৰেছ কনফাৰেন্সৰ বাবে সকলো সাজু হৈছে, হেয়া দিল্লীৰ বিজ্ঞান ভৱনৰ দৃশ্য। তাত যিহেতু প্ৰেছ কনফাৰেন্স আছে আৰু কিছু সময় পিছতে নিৰ্বাচন আয়োগে ঘোষণা কৰিব নিৰ্বাচনৰ সূচী। পাৰ্থ, পুনৰ আপোনাৰ ওচৰলৈ আহিছো, হেয়া লাইভ ভিজুৱেলছ আমি টিভিৰ পৰ্দাত দৰ্শকক দেখুৱাইছো। 4:30 বজাৰ লগে লগে সূচী ঘোষণা কৰাৰ সম্ভাৱনা আছে। অসমত ফেজ কিমান হ'ব? বিহুৰ আগে আগে গোটেইখিনি সমাপ্ত হ'ব নে বিহুৰ পিছত এটা ফেজ থাকি যাব? সম্ভাৱনা কি ধৰণৰ দেখা গৈছে পাৰ্থ? গীতাশ্রী, 12 তারিখৰ পৰা ইতিমধ্যে আমি বিগত সময়ত বিভিন্ন সময়ত আমি নিউজ কৰিছিলোঁ, 12 তারিখৰ পৰা, 12 এপ্ৰিলৰ পৰা ৰমজান মাহ আৰম্ভ হ'ব আৰু 14 এপ্ৰিলৰ পৰা বিহু আৰম্ভ হ'ব। গতিকে ৰমজান মাহ আৰু বিহুৰ আগতে দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ অসমত সম্ভাৱনা আছে। আৰু যদি সেয়াই হয়, এপ্ৰিলৰ প্ৰথম সপ্তাহত, এপ্ৰিলৰ 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত নিৰ্বাচন অসমত অনুষ্ঠিত কৰাৰ সম্ভাৱনা আছে, কিন্তু সকলো পৰিষ্কাৰ হ'ব আৰু কিছু সময়ৰ পিছতে 4:30 বজাত ইতিমধ্যে মই জনাইছোঁ মুখ্য নিৰ্বাচন আয়ুক্ত সুনীল আৰোৰা আৰু তেওঁৰ দুজন সতীৰ্থই সংবাদমেল সম্বোধন কৰিব। প্ৰথমে প্ৰায় 45 মিনিট তেওঁলোকে নিৰ্বাচনৰ যি প্ৰস্তুতি, সেই প্ৰস্তুতি বৰ্ণনা কৰিব, কোনখন ৰাজ্যত কিমান অৰ্ধসামৰিক বাহিনী, প্লেটুন প্ৰেৰণ কৰা হ'ব, সেই কথা তেওঁলোকে ঘোষণা কৰিব। আৰু এইবাৰ নিৰ্বাচন কোভিড-19ৰ যি প্ৰটকল, সেই প্ৰটকল মানি নিৰ্বাচন অনুষ্ঠিত হ'ব। তেনেধৰণে এখন নিৰ্বাচন বিহাৰত অনুষ্ঠিত হৈ গৈছিলে, কোভিড-19ৰ প্ৰটকল মানি সেই তেনেধৰণে একেধৰণৰ কোভিড প্ৰটকল মানি একে প্ৰক্ৰিয়াৰে হয়তো এই 4খন ৰাজ্য আৰু লগতে ইউনিয়ন টেৰিটৰীখনৰ লগত, কেন্দ্ৰীয় শাসিত ৰাজ্যখনৰ লগত নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে। আমি খন্তেক সময়ৰ বাবে এটা বিৰতি ল'ব লাগিব। পাৰ্থ লাইনত থাকিব, আপুনি এটা বিৰতি লৈছোঁ।